এইবাৰ TVS Apache-এ প্ৰাণ ললে যুৱকৰ। ৰাষ্ট্ৰীয় খাইপথত স্কুটিত খুন্দা তীব্ৰবেগী Apache-ৰ। ভয়ংকৰ দুৰ্ঘটনাত চূৰ্ণ বিচূৰ্ণ স্কুটি আৰু Apache। থিতাতেই নিহত এজন আৰু গুৰুতৰভাৱে আহত তিনিজন লোক। স্বাধীনতা দিবসৰ দিনা ৰাজ্যৰ বিভিন্ন প্ৰান্তত সংঘটিত হোৱা কেইবাটাও দুৰ্ঘটনাই বহু যুৱকৰ পৰিয়াললৈ নামাই আনিছিল অমানিশা। আজি আকৌ ভয়ংকৰ দুৰ্ঘটনাত প্ৰাণ গ'ল এজনৰ। এই দৃশ্য গহপুৰ খেলেম চানমাৰীৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ। জানিব পৰা মতে চানমাৰীৰ গিমিৰিৰ পৰা কাউৰী পথৰ অভিমুখে ৰঙা ৰঙৰ এই স্কুটিখনে পথ অতিক্ৰম কৰিবলৈ লৈছিল আৰু সেই সময়তে এই TVS Apache বাইকখনে তীব্ৰ জোৰেৰে খুন্দা মাৰে। ঘটনাটো ইমানেই ভয়ংকৰ আছিল যে চূৰ্ণ বিচূৰ্ণ হৈ পৰে স্কুটি আৰু Apache বাইকখন। এই দুৰ্ঘটনাত 4 জনকৈ যুৱক গুৰুতৰভাৱে আহত হয় আৰু 4 জনকে কেথলিক হস্পিটেললৈ নিয়া হৈছিল যদিও চিকিৎসালয় পোৱাৰ পূৰ্বেই মৃত্যু হয় শান্তিপুৰৰ মুকুন্দ ঘিমিৰ নামৰ যুৱকজনৰ। আহত যুৱক 3 জন শান্তিপুৰৰ দেৱেন দাস, বিহমাৰীৰ আনন্দ ইংতি আৰু অমৰ ৰংপি। এক্সিডেণ্টটো মানে মই আহি পেলাই পাইছোঁহি, পোৱাৰ লগে লগে দেখিছোঁ যে স্কুটিখন স্কুটি আৰু বাইকৰ মাজত স্কুটি আৰু বাইকৰ মুখামুখি মানে সংঘৰ্ষৰ নিচিনা হৈছে। কোনফালৰ পৰা কিখন আহিছিল অৱশ্যে আমি ধৰিব পৰা নাই, কিন্তু সংঘৰ্ষটো বৰ ভয়ংকৰভাৱে হৈছে। তেখেত তাতেই 4 জন গুৰুতৰভাৱে আহত আৰু এজন মৃতক বুলি নিহত বুলি পেলাই আমি মোটামুটি গম পাইছোঁ। তেখেতে কেতলাতে নিহত হৈছে বুলি চন্দ্ৰমাৰী হৈছিলে, আমাৰ গাঁৱৰে হয়। দেৱেন দাস আছিলে, এটা ল'ৰা, তাতো মুকুন্দ শৰ্মা আছিলে। কি কৰিব আহি আছিলে যে আমি কি হৈ গ'ল সেইটো গম পোৱা নাই। অকণমান আগত আহি মানে স্পীডত আহি পাইছিলোঁ। মই কি হৈছে কি এক্সিডেণ্ট হৈছে বুলি কৈছে বাইকাৰ স্পীডত, কিন্তু ভাবিব পৰা নাই কেনেকৈ হৈছে। গহপুৰৰ পৰা সমীৰণ বৰাৰ ৰিপৰ্ট, অসম লাইভ 24। এইবাৰ TVS Apache-এ প্ৰাণ ললে যুৱকৰ। ৰাষ্ট্ৰীয় ঘাইপথত স্কুটিত খুন্দা তীব্ৰবেগী Apache-ৰ। ভয়ংকৰ দুৰ্ঘটনাত চূৰ্ণ বিচূৰ্ণ স্কুটি আৰু Apache। থিতাতেই নিহত এজন আৰু গুৰুতৰভাৱে আহত 3 জন লোক। স্বাধীনতা দিৱসৰ দিনা ৰাজ্যৰ বিভিন্ন প্ৰান্তত সংঘটিত হোৱা কেইবাটাও দুৰ্ঘটনাই বহু যুৱকৰ পৰিয়াললৈ নামাই আনিছিল অমানিশা। আজি আকৌ ভয়ংকৰ দুৰ্ঘটনাত প্ৰাণ গ'ল এজনৰ। এই দৃশ্য গহপুৰ খেলেম চানমাৰীৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ। জানিব পৰা মতে চানমাৰীৰ গিমিৰিৰ পৰা কাউৰী পথৰ অভিমুখে ৰঙা ৰঙৰ এই স্কুটিখনে পথ অতিক্ৰম কৰিবলৈ লৈছিল আৰু সেই সময়তে এই TVS Apache বাইকখনে তীব্ৰ জোৰেৰে খুন্দা মাৰে। ঘটনাটো ইমানেই ভয়ংকৰ আছিল যে চূৰ্ণ বিচূৰ্ণ হৈ পৰে স্কুটি আৰু Apache বাইকখন। এই দুৰ্ঘটনাত 4 জনকৈ যুৱক গুৰুতৰভাৱে আহত হয় আৰু 4 জনকে কেথলিক হস্পিটেললৈ নিয়া হৈছিল যদিও চিকিৎসালয় পোৱাৰ পূৰ্বেই মৃত্যু হয় শান্তিপুৰৰ মুকুন্দ ঘিমিৰ নামৰ যুৱকজনৰ। আহত যুৱক 3 জন শান্তিপুৰৰ দেৱেন দাস, বিহমাৰীৰ আনন্দ ইংতি আৰু অমৰ ৰংপি। এক্সিডেণ্টটো মানে মই আহি পেলাই পাইছোঁহি, পোৱাৰ লগে লগে দেখিছোঁ যে স্কুটিখন স্কুটি আৰু বাইকৰ মাজত স্কুটি আৰু বাইকৰ মুখামুখি মানে সংঘৰ্ষৰ নিচিনা হৈছে। কোনফালৰ পৰা কিখন আহিছিল অৱশ্যে আমি ধৰিব পৰা নাই, কিন্তু সংঘৰ্ষটো বৰ ভয়ংকৰভাৱে হৈছে। তেখেত তাতেই 4 জন গুৰুতৰভাৱে আহত আৰু এজন মৃতক বুলি নিহত বুলি পেলাই আমি মোটামুটি গম পাইছোঁ। তেখেতে কেতলাতে নিহত হৈছে বুলি চন্দ্ৰমাৰী হৈছিলে, আমাৰ গাঁৱৰে হয়। দেৱেন দাস আছিলে, এটা ল'ৰা, তাতো মুকুন্দ শৰ্মা আছিলে। কি কৰিব আহি আছিলে যে আমি কি হৈ গ'ল সেইটো গম পোৱা নাই। অকণমান আগত আহি মানে স্পীডত আহি পাইছিলোঁ। মই কি হৈছে কি এক্সিডেণ্ট হৈছে বুলি কৈছে বাইকাৰ স্পীডত, কিন্তু ভাবিব পৰা নাই কেনেকৈ হৈছে। গহপুৰৰ পৰা সমীৰণ বৰাৰ ৰিপৰ্ট, অসম লাইভ 24।